নমস্কাৰ, আসাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। চিটেট এক্সামৰ বিভিন্ন বিষয়সমূহৰ ওপৰত আমি আলোচনা কৰি আছোঁ। যদি ভিডিঅ'সমূহ চোৱা নাই, ডেছক্ৰিপশ্যনত প্লে'লিষ্টৰ লিংক দিয়া থাকিব, চাব পাৰিব। যদি আমাৰ ভিডিঅ'সমূহ ভাল পায় বা উপকৃত হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব, কাৰণ আমি আপোনালোকৰ সহায় হোৱাকৈ এনেধৰণৰ ভিডিঅ' সদায় আগবঢ়াই যাম। আজি আমি চাইল্ড ডেভেলপমেণ্ট আৰু পেডাগজি যিটো ছাবজেক্ট আছে তাৰ টেষ্ট ছিৰিজ লৈ আহিছোঁ। তাত কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন এই ছাবজেক্টটোৰ ওপৰত আমি আজি ডিছকাছ কৰিম। অকল কুৱেশ্যনখিনি এনচাৰখিনি কৈ নিদি আমি তাৰ ওপৰত অলপ ডিছকাশ্যন কৰি যাম প্ৰতিটো কুৱেশ্যনৰ ওপৰত। গতিকে আহক ফাৰ্ষ্ট কুৱেশ্যনটো আমি ডিছকাছ কৰোঁ। ডেভেলপমেণ্ট ষ্টাৰ্টছ ফ্ৰম দ্য ষ্টেজ অফ ইনফেন্সি, প্ৰি নেটেল ষ্টেজ, প্ৰি চাইল্ডহুড ষ্টেজ, প'ষ্ট চাইল্ডহুড ষ্টেজ। ডেভেলপমেণ্ট বুলি ক'লে আমি কি বুজিছিলোঁ? বিকাশ, অৰ্থাৎ বিকাশ কেতিয়াৰ পৰা আৰম্ভ হয় বুলি সুধিছে। তো ইয়াৰ কাৰেক্ট এনচাৰ কি হ'ব আপোনালোকে ভাবক। ঠিক আছে, আমি যদি চাওঁ ডেভেলপমেণ্ট ষ্টাৰ্টছ ফ্ৰম, আমি আগতে এটা ক্লাছত কৈ গৈছিলোঁ যে ডেভেলপমেণ্টটো কেতিয়াৰ পৰা ষ্টাৰ্ট হয়, যেতিয়াৰ পৰা শিশুটোৱে গৰ্ভধাৰণ কৰে তেতিয়াৰ পৰাই শিশুটোৰ ডেভেলপমেণ্ট যিটো প্ৰচেছ আছে সেইটো ষ্টাৰ্ট হৈ যায়। অৰ্থাৎ ইয়াত এইটো ষ্টেজ অফ ইনফেন্সি হয় লাগিব পাৰে, বাট এইটো কেতিয়াও কাৰেক্ট এনচাৰ হ'ব নোৱাৰে, কাৰণ ডেভেলপমেণ্টটো ক'ৰ পৰা ষ্টাৰ্ট হয়? প্ৰিনেটেল ষ্টেজৰ পৰা। প্ৰিনেটেল ষ্টেজ মানে কি আছিলে? আমি আগত ক্লাছত কৈ আহিছিলোঁ যে প্ৰিনেটেল ষ্টেজ বা গৰ্ভাৱস্থাত থকা সময়ৰ পৰাই শিশু এটাৰ কি হয়, বিকাশ আৰম্ভ হয়। ইয়াত দিছিলোঁ লাইফ বিগিনছ এট দ্য টাইম অফ কনচেপশ্যন, অৰ্থাৎ যেতিয়া এটা শিশুৱে গৰ্ভধাৰণ কৰে তেতিয়াৰ পৰাই তেওঁৰ যিটো ডেভেলপমেণ্ট প্ৰচেছ আছে সেইটো ষ্টাৰ্ট হৈ যায়। কিমান দিন গৰ্ভত থাকে যদি আপোনাৰ সপ্তাহত সোধে তেতিয়াহ'লে 40 সপ্তাহ হ'ব, আৰু যদি ডেট সোধে তেতিয়াহ'লে 280 ডেইজ। ঠিক আছে, গতিকে এই ফাৰ্ষ্ট কুৱেশ্যনটোৰ এনচাৰটো, কাৰেক্ট এনচাৰটো হ'ব প্ৰিনেটেল ষ্টেজ, অৰ্থাৎ ডেভেলপমেণ্ট ষ্টাৰ্টছ ফ্ৰম দ্য প্ৰিনেটেল ষ্টেজ। ঠিক আছে, নেক্সট কুৱেশ্যনটো চাওঁ আহক। কুৱেশ্যন নম্বৰ টু, দ্য ৱৰ্ড পেডাগজি মিনছ, অৰ্থাৎ শিক্ষণ বিজ্ঞান বুলি ল'লে আমি কি বুজোঁ? টু গাইড দ্য চাইল্ড, টু লিড দ্য চাইল্ড, টু এডুকেট দ্য চাইল্ড এণ্ড টু আণ্ডাৰষ্টেণ্ড দ্য চাইল্ড। কাৰেক্ট এনচাৰটো কি হ'ব আপোনালোকে ভাবক। এই কুৱেশ্যনটোৰ ওপৰত অকণমান কণ্ট্ৰভাৰ্চি থাকিব পাৰে। কোনোবাই কোনোবাই হয়তো ক'ব পাৰে আপোনাক টু আণ্ডাৰষ্টেণ্ড দ্য চাইল্ড, কোনোবাই কোনোবাই ক'ব পাৰে হয়তো টু এডুকেট দ্য চাইল্ড, বাট কাৰেক্ট এনচাৰটো হ'ব টু লিড দ্য চাইল্ড। ক'ৰ পৰা আমি গম পাম? কাৰণ পেডাগজি যিটো ৱৰ্ড আছে সেই ৱৰ্ডটো গ্ৰীক ৱৰ্ডৰ পৰা আহিছে আৰু তাৰ মিনিংটো হৈছে চাইল্ড লিডাৰ। চ' পেডাগজিৰ মিনিংটো কি হ'ব? টু লিড দ্য চাইল্ড। নেক্সট কুৱেশ্যনটো চাওঁ আহক। পেডাগজি ইজ দ্য ষ্টাডি অফ এডুকেশ্যন, গাইডিং ষ্টুডেণ্টছ, লাৰ্ণিং প্ৰচেছ, টিচিং মেথড। তো পেডাগজিয়ে কি ইণ্ডিকেট কৰে, কিহৰ ষ্টাডি হয় পেডাগজিটো? কুৱেশ্যনৰ কাৰেক্ট এনচাৰটো অকণমান ভাবক কি হ'ব পাৰে, তলত কমেণ্ট কৰি জনাব আপোনালোকৰ মতে কি গেছ কৰিছিলে। তো শিক্ষণ বিজ্ঞান কিহৰ অধ্যয়ন? তো পেডাগজি ইজ দ্য ষ্টাডি অফ টিচিং মেথড। ঠিক আছে, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব টিচিং মেথডছ। নেক্সট 4 নম্বৰ টপিকটো ডিছকাছ কৰোঁ, 4 নম্বৰ কুৱেশ্যনটো ডিছকাছ কৰোঁ। দ্য বেষ্ট মেথড টু ষ্টাডি গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট অফ এ চাইল্ড ইজ, এটা শিশুৰ গ্ৰ'থ বুলি ক'লে আমি কি বুজিছিলোঁ? বৃদ্ধি আৰু ডেভেলপমেণ্ট মানে হৈছে বিকাশ। এটা শিশুৰ বৃদ্ধি আৰু বিকাশ দুয়োটাক একেলগে ষ্টাডি কৰিব পৰা বা অধ্যয়ন কৰিব পৰা বিষয়টো বা মেথডটো কি হয়, পদ্ধতিটো কি হ'ব? চাইকো এনালাইটিক মেথড, কম্পাৰেটিভ মেথড, ডেভেলপমেণ্টেল মেথড আৰু ষ্টেটিষ্টিকেল মেথড। ইয়াৰ কাৰেক্ট এনচাৰটো আপোনালোকে ভাবক। যিহেতু ইয়াত দুটা বস্তু ইনক্লুড আছে, গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট, তো ইয়াক অধ্যয়ন কৰিবৰ কাৰণে বেষ্ট মেথড হৈছে ডেভেলপমেণ্টেল মেথড। ঠিক আছে, তো এইটো কুৱেশ্যনৰ কাৰেক্ট এনচাৰ হ'ব ডেভেলপমেণ্টেল মেথড। নেক্সট কুৱেশ্যনটো চাওঁ আহক। হুইচ ওৱান অফ দ্য ফলোয়িং ইণ্ডিকেটছ চাইল্ডছ ফিজিকেল গ্ৰ'থ, নিগেটিভ, কোৱান্টিটেটিভ, কোৱালিটেটিভ, পজিটিভ? তো ইয়াত আমি কি পাইছোঁ, চাইল্ডছ ফিজিকেল গ্ৰ'থ। কিহে ফিজিকেল গ্ৰ'থ বুলি ক'লে আমি যিটো শাৰীৰিক বৃদ্ধিৰ কথা কৈছে, শাৰীৰিক বৃদ্ধিটো কিহে ইণ্ডিকেট কৰে? ডাইৰেক্ট এনচাৰ ওলাই আছে কোৱান্টিটেটিভ। ঠিক আছে, অকণমান যদি আমি বৃদ্ধি বুলি ক'লেনো কি বুজো চাই লওঁ। গ্ৰ'থ ৰিফাৰ্ছ টু ইনক্ৰিজ ইন ফিজিকেল এছপেক্টছ অফ এ চাইল্ড। এইটো আমি ক্লাছত কৰি আহিছিলোঁ যে গ্ৰ'থ বুলি ক'লে আমি কি বুজোঁ বা বৃদ্ধি বুলি ক'লে কি বুজিছিলোঁ, যিটো শৰীৰৰ গঠনৰ যিটো বিকাশ হ'ব তাক কোৱা হ'ব বৃদ্ধি বা গ্ৰ'থ। ডেভেলপমেণ্ট বুলি ক'লে কি বুজোঁ, গ্ৰ'থ, মেচুৰেশ্যন, লাৰ্ণিং, এই গোটেইখিনি একেলগে কি হয়, ডেভেলপমেণ্টে ইনক্লুড কৰি লয়। চ' এই কুৱেশ্যনটো কাৰেক্ট এনচাৰ হ'ব কোৱান্টিটেটিভ। ঠিক আছে, নেক্সট কুৱেশ্যনটো চাওঁ আহক। টয় এজ ৰিফাৰ্ছ টু আৰ্লি চাইল্ডহুড, লেটাৰ চাইল্ডহুড, বেবিহুড, অল অফ দিছ। ইয়াৰ কাৰেক্ট এনচাৰটো কি হ'ব আপোনালোকে ভাবক এবাৰ। টয় এজ, এইটোক লৈও কোনোবাই কোনোবাই হয়তো বেলেগ বেলেগ এনচাৰ দিব পাৰে। কোনোবাই আপোনাক বেবিহুড বুলি দিব পাৰে এনচাৰ, বাট ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব আৰ্লি চাইল্ডহুড। ঠিক আছে, আমি আগত ডিছকাছ কৰি আহিছিলোঁ যে আৰ্লি চাইল্ডহুড, যাক অসমীয়াত আগতীয়া বাল্যকাল বুলি কয়, 2 বছৰৰ পৰা 6 বছৰ থাকে আৰু এই বয়সটোত কি হয়, শিশুৱে বিশেষকৈ পুতলা বা অন্যান্য খেলা ধূলা বস্তুৰ সৈতে বেছি জড়িত হৈ থাকে। চ' এইটো কি বুলি কোৱা হয়, টয় এজ বা প্লে এজ বুলিও কোৱা হয়। ঠিক আছে,
আৰু কিছুমান ইয়াত ইম্পৰ্টেণ্ট পইণ্ট আছে যে আমি ইয়াক প্ৰি স্কুলেজ বা প্লে স্কুলেজ বুলিও কওঁ, চাইল্ড চেণ্ট্ৰিকৰ, ছেল্ফ চেণ্ট্ৰিকৰ, ইগ'চেণ্ট্ৰিক হয়, আত্মকেন্দ্ৰিক হয়। তো আপোনালোকে যদি এইখিনিৰ ওপৰত ভিডিঅ' চাব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনত প্লেলিষ্টৰ লিংক দিয়া থাকিব, চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ ওপৰত আমি যি যি ক্লাছ কৰিছোঁ চাই ল'ব পাৰিব। নেক্সট কুৱেশ্যনটো চাওঁ আহক, হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ ইজ নট ট্ৰু, নট ট্ৰু সুধিছে, অৰ্থাৎ শুদ্ধ নহয়। কি দিছে, গ্ৰ'থ ইজ এ বায়'লজিকেল প্ৰচেছ, এইটো শুদ্ধটো হয়। নেক্সট দিছে ডেভেলপমেণ্ট ইজ কোৱাণ্টিটেটিভ প্ৰচেছ, ডেভেলপমেণ্ট কোৱাণ্টিটেটিভ হয় জানো, নহয়, নট অনলি কোৱাণ্টিটেটিভ, ইয়াত কি ইনক্লুড থাকিব, কোৱালিটেটিভ। বাৰু তাৰ পিছৰ অপশ্যনকেইটাও চাই লওঁ, আমিতো গমেই পালোঁ এইটো হ'ব বুলি। নেক্সট ইডুকেশ্যন ইজ এ গ'ল অৰিয়েণ্টেড প্ৰচেছ, এইটোতো শুদ্ধ কথা, গ'ল অৰিয়েণ্টেড হয়। এণ্ড লাৰ্ণিং ইজ এ প্ৰচেছ অফ বিহেভিয়াৰেল চেঞ্জেছ, অৰ্থাৎ লাৰ্ণিংটো হৈছে বিহেভিয়াৰেল চেঞ্জেছ, মানুহৰ যিটো আচৰণৰ সলনি কৰাটোকে কি বুলি কোৱা হয়, লাৰ্ণিং বা শিক্ষণ বুলি কোৱা হয়। ঠিক আছে, তো আমি ইয়াত কাৰেক্ট এনচাৰটো পালোঁ যে হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ নট ট্ৰু, কোনটো শুদ্ধ নহয়, বাকীকেইটাটো সকলো শুদ্ধই আছে, অনলি এইটো শুদ্ধ নহয়, ডেভেলপমেণ্ট ইজ কোৱাণ্টিটেটিভ প্ৰচেছ নহয়, কোৱাণ্টিটেটিভ প্লাছ কোৱালিটেটিভ দুইটা ইনক্লুড থাকিব। মিনিং অফ ডেভেলপমেণ্ট যদি চাওঁ, আমি আগত ডিছকাছ কৰি আছিলোঁ, চাইল্ড ডেভেলপমেণ্ট ৰিফাৰ্ছ টু দ্য ছিকুৱেঞ্চ অফ ফিজিকেল, লেংগুৱেজ, থট এণ্ড ইমোশ্যনেল চেঞ্জেছ ডেট অকাৰ ইন এ চাইল্ড ফ্ৰম বাৰ্থ, ইট ইজ এ লাইফ লং প্ৰচেছ। ডেভেলপমেণ্ট ইজ দ্য প্ৰচেছ অফ কোৱাণ্টিটেটিভ এণ্ড কোৱালিটেটিভ, ঠিক আছে, দুইটা ইনক্লুড থাকিব, কোৱাণ্টিটেটিভ এণ্ড কোৱালিটেটিভ। চ' ইয়াত যিটো কুৱেশ্যন সুধিছিলে, অনলি তাত কি দিলে, কোৱাণ্টিটেটিভটো দিলে, কোৱালিটেটিভটো দিয়া নাই। চ' এই কুৱেশ্যনৰ যিটো নট ট্ৰু বুলি সুধিছে, শুদ্ধ নহয়, কোনটো শুদ্ধ নহ'ব, এইটো। ঠিক আছে, নেক্সট কুৱেশ্যনটো চাওঁ আহক, হুইচ ইণ্ডিকেটছ দ্য চেঞ্জ ইন দ্য কোৱালিটি অফ এ চাইল্ড, কোৱালিটিৰ কথা সুধিছে ন, টু গ্ৰ'থ, ডেভেলপমেণ্ট, লাৰ্ণিং, এনভাইৰনমেণ্ট, কোনটো কোৱালিটি হ'ব। ইয়াৰ কোৱালিটি বুলি ক'লে আমি কি বুজিম, গ্ৰ'থটো কেতিয়াও হ'বই নোৱাৰে, ঠিক আছে, লাৰ্ণিং নহয়, কোৱালিটি বুলি ক'লে অনলি লাৰ্ণিংটো হ'ব নোৱাৰে, এনভাইৰনমেণ্টটো হ'বই নোৱাৰে। তো ইয়াৰ কাৰেক্ট এনচাৰ কি হ'ব, ডেভেলপমেণ্ট। কোৱালিটি বুলি ক'লে কি কি ইনক্লুড থাকিব লাগিব, তাত থাকিব লাগিব লাৰ্ণিং, শিক্ষণ, মেচুৰেশ্যন, গ্ৰ'থ, এই গোটেইখিনি ইনক্লুড থাকিব লাগিব। আৰু গোটেইখিনি ইনক্লুড থকাটো কি বুলি কোৱা হয়, ডেভেলপমেণ্ট বুলি কোৱা হয়। ঠিক আছে, চ' ইয়াৰ কাৰেক্ট এনচাৰটো কি হ'ব, হুইচ ইণ্ডিকেটছ দ্য চেঞ্জ ইন কোৱালিটি অফ এ চাইল্ড, ডেট ইজ ডেভেলপমেণ্ট। ঠিক আছে, নেক্সট কুৱেশ্যনটো আছে, কুৱেশ্যন নম্বৰ 9, লাৰ্ণিং ডিপেণ্ডছ অন কগনিটিভ ডেভেলপমেণ্ট, অৰ্থাৎ শিক্ষণ কিহৰ কগনিটিভ ডেভেলপমেণ্ট মানে কি আছিলে, সংজ্ঞাত্মক বিকাশ, সংজ্ঞাত্মক বিকাশৰ ওপৰত ডিপেণ্ড হয়নে, অলৱেজ, চামটাইমছ, নেভাৰ, ইন কেলকুলেশ্যন। তো ইয়াত কাৰেক্ট এনচাৰ কি হ'ব, আপোনালোকে ভাবক এবাৰ, লাৰ্ণিং ডিপেণ্ডছ অন কগনিটিভ ডেভেলপমেণ্ট, অৰ্থাৎ মানুহৰ সংজ্ঞাত্মক বিকাশ। আমি কগনিটিভ ডেভেলপমেণ্ট বুলি ক'লেনো কি বুজোঁ, কগনিটিভ ডেভেলপমেণ্ট বা সংজ্ঞাত্মক বিকাশ কি আছিলে, কগনিটিভ ডেভেলপমেণ্ট মিনছ হাউ চিলড্ৰেন থিংক, এক্সপ্ল'ৰ এণ্ড ফিগাৰ থিংছ আউট, ইট ইজ দ্য ডেভেলপমেণ্ট অফ নলেজ, স্কিলছ, ৰিজনিং, ইমাজিনেশ্যন, প্ৰব্লেম ছলভিং এবিলিটিজ। তো এইখিনি হৈছে কগনিটিভ ডেভেলপমেণ্ট বা সংজ্ঞাত্মক বিকাশ। তো ইয়াত কুৱেশ্যনটো কি সুধিছিলে, লাৰ্ণিং ডিপেণ্ডছ অন কগনিটিভ ডেভেলপমেণ্ট, ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অলৱেজ। ঠিক আছে, নেক্সট কুৱেশ্যন যিটো আজিৰ শেষৰটো প্ৰশ্ন, ইন হুইচ অফ দ্য ফলোয়িং ষ্টেজেছ দ্য চাইল্ড লুকছ ছেল্ফ চেণ্টাৰ্ড, তো ছেল্ফ চেণ্টাৰ্ড বুলি ক'লে আত্মকেন্দ্ৰিক হয়, মই অকণমান আগত কৈয়ে আহিলোঁ ইয়াৰ এনচাৰটো কি হ'ব পাৰে, গেছ কৰক আৰু তলত কমেণ্ট কৰিব। ইনফেন্সিত ছেল্ফ চেণ্ট্ৰিক হয় জানো, নহ'ব, কি হ'ব, এডলচেঞ্চতটো ছেল্ফ চেণ্ট্ৰিক নহয়, এডাল্টহুডত হ'বই নোৱাৰে। তো ইয়াৰ কাৰেক্ট এনচাৰ কি হ'ব, আৰ্লি চাইল্ডহুড। আমি যদি টপিকটো অকণমান ডিছকাছ কৰোঁ, আৰ্লি চাইল্ডহুড মানে কি আছিলে, আগতীয়া বাল্যকাল, যিটোত ইম্পৰ্টেণ্ট পইণ্টছ কিছুমান মই দি দিছিলোঁ, কি কি বুলি কোৱা হয়, ইয়াক প্ৰি স্কুলেজ বা প্লে স্কুলেজ, টয়েজ বুলিও কোৱা হয়, আৰু ছেল্ফ চেণ্ট্ৰিক বা ইগ'চেণ্ট্ৰিক হয়, বা অকল তাক লৈয়ে সি ব্যস্ত থকা হয়, গতিকে তাক কোৱা হয় ছেল্ফ চেণ্ট্ৰিক বা ইগ'চেণ্ট্ৰিক, বা অসমীয়াত আত্মকেন্দ্ৰিক বুলি কোৱা হয়। ঠিক আছে, আজিলৈ ইমানে, আমি নেক্সট টেষ্ট ছিৰিজটো আৰু কণ্টিনিউ কৰি যাম। যদি ভাল পাইছে টেষ্ট ছিৰিজটো লাইক কৰিব, তলত কমেণ্ট কৰিব, আৰু যদি কিবা ইম্প্ৰুভমেণ্টৰ প্ৰয়োজন আছে তেতিয়াহ'লে তলত কমেণ্ট কৰি জনাব মোক, কাৰণ আমি একেবাৰে নতুনকৈ চেনেলটো খুলিছোঁ, অকণমান আপোনালোকৰ সহায় সহযোগিতা লাগে। আৰু যদি আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে বা ভিডিঅ'সমূহৰ পৰা উপকৃত হৈছে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আমাৰ লগত সহযোগ কৰক। আপোনালোকৰ সহায় সহযোগিতা আৰু পৰামৰ্শে আমাক সদায় উৎসাহিত কৰিব। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায়, ধন্যবাদ।